lakai agbor haise godrej air pocket happy bathroom do you wet spa nihar jasmine amul the taste of india fena hokolwe koy fena helobo hawkins pressure cooker airtel 4g anandolo free music movies aru games or vivelso kismis peletelo maggi noodles angus perfume spray created by international expert indica easy hair color hero duet indigo floor paint himani navratna thanda thanda cool cool kurkure popcorn polycap fan relax bahamas fruit fun harpic everyday whitener aru kitkat Friday's entertainment's presence Hey, kya pal logot tumi bia ba? Bandaror golor muktar mala ano lagoi? Apnar logot bia holi o kijani kya pada ko lagoi? Bandaror golok muktar mala anusi? Tumi salu abur. Ki saisa? Toi kunie babu. Pisot komro ba. Agote muk pak ghor tu dekhai dia. Modor saknar karone koni bhajibo lagibo no hoy. O kya pai dukha dikhai paisi. Borola again, a tiburito. Asna, Kako Geliamor. What a Durope moram coro. Osoror pere morum could live a lage. Ah, Quido. Moiber opener Sally Premolotak Biapati Bowne. That a Quido Cole, but a black problem could not sell. Can you Premolotai come cora school corner headmaster logo? Die it with the angest. Apunali more hing high legacy. মই একো কথাই শুনিব নখুজু এটা কথাই জানো যে ভোলা কেৰবাক লকাপত পাব লাগে নহ বস্তু তো পাম কৰে মেডাম কি নহ বস্তু মানে মেডাম তুইও কৰবাত আত্মগোপন কৰিছে পৃথিৱী খানি তুলপাৰ কৰক জি লাগে তাকে দিম মেন পাৰ লাগে যদি কক মুঠতে 48 ঘণ্টাৰ ভিতৰত ভোলা কেৰবা এৰেষ্ট হ'ব লাগে মোৰ আৰু ওপৰত জবাব দিবলে একো নহুৱা হৈছে হে প্ৰভু মোৰ ৰিটায়াৰমেণ্টৰ দিনটো খুনকালে আনা আৰু প্ৰভু আজি ৰাতি কত থাকিব ৰাতি এটা মানে কি পিতাতে থাকিব তাৰ পিছত চিন্তা কৰি ৰাতি ঘুমব কত বুঢ়ী আৰু মিহি নাই দৰৰ ৰুমত থাকি দুৱাৰত দুখন তালা মাৰা হে আৰু এখন দুৱাৰ কাটি কি কলা ৰুমটোৰ এখন দুৱাৰে তালা মাৰা আছে এখন দুৱাৰ কাটি পিছ দুৱাৰ তই এটা কাম কৰাচোন কি ৰাতি একবাৰ পিতাতে যাবা কিয়া জমা পিতাতে অলপ জমা কি বা জমাব ও ভাই তোক মই বিয়া কৰম দে কেৰ পাৰ কি হ'ব ও কেৰ পাৰ মই দুলক লাগি বিয়া কৰম কি এ মাই দেখছনা আটাই বিজাল ধৰি আছে ওৰে বতি ওই ওই মই বিয়া কৰম দে ও এখন হলি দেখুৱাই মৰণ নহ তই বিয়া নকৰে কোনি বাটাই বিয়া কৰাব बेटा हाँ रेबोतिस को ढुल्ला मर बाहा प्रेमलता कुना सुन तुम्ही मूर सभी नायिका हो जो दी तुम्ही मन करते न हले मौज तुम्हार कस कोडी बो पार खोसा है खोसा तू ई निसा है कुछ মাও এতিয়া ছবি হিয়নি হব নোৱাও ছোৱালী হৈ থাকোঁতে চানাছটো পোৱা হ'লে কথাটো বেলেগ আছিল এতিয়াও পাৰিবাটো তোমাৰ কি কম আছে কোৱাচোন যে তুমি হিৰইন হ'ব নোৱাৰিবা মোৰ ডালিং হিয় হ'ব পাৰিবনে বাৰু নাই নাই নোৱাৰিব অঁ অৱশ্যে ভিলেইন কাষ্ট হ'ব পাৰে হিৰ নহ'ব যে কিয় বুঢ়া হ'ল নহয় মইও নোৱাৰিম মন পাণ ডালিঙক সপি দিছোঁ যে বেলেগৰ লগত এক্টিং কৰিব নোৱাৰিম হিৰই তোমাৰ হাতখনো চুব নোৱাৰিব হ'ব নহ'ব বসনবিলাকতো মাতিব লাগিব মই সেফেয়া কাম কৰিব নোৱাৰো মোৰ কিবা ফিলিষ্টোৱে নাহিব অ দালি আহিলে অ শুনকচোন নয়ন দাদাই মোক হেনো ছবি হিৰইনি বনাব মই হ'ব পাৰিমনে কি কোন কি আছো দক এ ত
তোর কিবা মন চন বয়া না কি এ একো বয়া নহয় ভাল ল এ র সুবিতা হা নাই না কি এ তাই না হে এই রাতি খানতাই কি হইব আইব এ ইমান মরম করি মাছু ময় ও তাই দাহাকে নাচে আইব সাবি মই আর তাই থবা যা আপি সুলি বলি আর বুড়া মাঠু বলি তাই আর মুখ থবাই হো ও একে আমি রাতি দুকতাম আমি লাজু না পুই বুড়া হল হরির নাম ললি হে ভাল লাসা যে একেবারে নাই হেন পম ওয়াতা মই আই গেলু আচ্ছা এ তোর কথাই আলোচনা করি আছিল ও কোন কি কওয়ে তই নাহা আর মই কই সুতই আইভি কিনু কওয়ে আতা মোর হবা লাগা দরার আইতা আপনি মোক বিয়া করাম করাম বলি কিমান তামসা করি থাকে ইমান ভাল লাগে আপনাক আপনি মাতলি মই নাইম নেকি এই দু কাজির পরা মই কই না তু বলি মাতি মাতিব হে মাই নাউমেন মোর ফোন তুই ডিকের পাগাটা ফোন লুগে দিয়ে ও নাপা ওইটা ফোন অফ করতে দিছি ও সুইটা ও কিবা কও হ্যাঁ ও কই না তু ও তোক নহলি মোক কি কেরতা কে নহলি ও মইয়ে বিয়া করব তো হবো দক কি হে পেহি মরণ নহইতি আতে তোক মরম করা নাই নষ্ট চরিত্রর বুড়া যা তামসা কসি গে বুড়া মানু ও কি ভাহার পুর করিয়া চাই কই না তু আপনি মোক বিয়া করাইলে কি আর পাদার কি হবো পেহি মোক তাকে উৎসি ও মই মরার পিছু ও কেরপারে হবি ও পাসকুরি বছর হল আৰু পাসকুরি বছর পাছত নমরিম লম্বু মনোজ কুমারে কি কৈছে ও কোনে মনোজ কুমারে লম্বু নয়ন মনোজ কুমার লিখিয়ে আছে দেখুন ও ডালিং এবালে হই চাও নেকি কি হিরোইনি কি হল এ কোনো কলে যে তোর হবলে ইচ্ছা আছে নেকি হিরোইনি হবলে কানু ইচ্ছা না থাকে হই যা সানা সাতা পাইছো যেতিয়া নলবি নে কিবা কনফিউজ হই আছো যে কি হল কনফিউজ অভিনয় কই বাবা পাউ নে নোয়াও কি নোয়াইবি বাস্তব জীবনত কিমান অভিনয় কই থাকো কি অভিনয় তই মই কথা পাতি আছো সেয়া অভিনয় সুখত হাঁহিছ দুখত কান্দিছ এইটো অভিনয় মই হিৰোইনী হলে আপুনি বেয়া পাবনে কিবাও কিয় বেয়া পাম জীৱনটো এটাই গতিকে জীৱনত থকা সকলো ইচ্ছা পূৰণ কৰিব লাগে বুজিছ প্ৰেমলতা কি ক'লে ডালিং জীৱনটো বাৰে বাৰে নাহে নহয় জীৱন এবাৰেই আহে গতিকে জীৱনত মনে বিচৰা ভাল কামবোৰ কৰি পেলাব লাগে সেই বুলি আপোনাৰ মদ খোৱা ইচ্ছা থাকিলেও খাবলৈ দিয়া নহ'ব কিন্তু এতিয়া নাখাওঁ মদ কেতিয়া খাব হিৰোইনী হলে তোৰ দাম বাঢ়িব তেতিয়া তোৰ লিভিং ষ্টাইল চেঞ্জ হ'ব হয় ন এতিয়া তোৰ ভাল লগা বস্তুবোৰ তেতিয়া বেয়া লগা হ'ব তেতিয়া তই বহুত দূৰ পাবিগৈ তেতিয়া সদায় তেতুলেকে খাম মই তেতিয়া ক'লৈ যাম অঁ মই তেতিয়া শ্বুটিঙৰ কামত ছিংগাপুৰ দাৰ্জিলিং গেংটক শ্বিলং এইখন গোটেই পৃথিৱীখন ঘূৰি নুফুৰিবি নেকি হা হাকেটা দিমা পারা নাই ন তাকে তো হে আজি দিন তুই এটা কাম করবা লাগব কি হে এটা বস্তু চাবা লাগব কইভা বেলে গদ দিমা পারে নেকিন কিনু কয়ে হেনে হলি দেহু ডাঙার কথা হবো এ কায়ে কাইবা আইছি ওয়া না পাবদি দুয়ারখন খোলা থকা পাবেই ভিতর লই সময় আহিলু হক আপনি সিনি পাইছে হবলা কি হন আপম দিও কাইহে আপুনি আমাৰ ককাক তেতিয়া পট নমাই দিছিলে আৰু কথা কৈছে দিয়ক তেখেতে য'তে নামবা দিছিল তাতে নামইছো সৌ ৰাতিপুৱাৰে পৰা তেখেতক বিচাৰি পোৱা নাই
এনেহেন মুক্তিযোদ্ধা এগৰাকী হৰাব লাগিলে মইতো থানাত কেছ দিবই লাগিব। বুঢ়াটো হৰাইছে, কাৰ কথা কৈছে দিয়ক? মনে মনে থাকে, ময়ে চিনি পানে তই কেনেকে চিনি পাবি? বুঢ়াটো হৰাইছে নেকি? কি কথা কব আহিছে আপুনি? ককাক আপুনি অপহৰণ কৰিছে, মুক্তিযোদ্ধা এগৰাকীক অপহৰণ কৰাটো কিমান শাস্তি হ'ব পাৰে আপুনি জানেনে? মই কেছ দিম। কি কয় দিয়ক, মোক কেছৰ ভয় দেখুৱাইছে? মই কেছ দিয়াটো ফাইনেল, মুক্তিযোদ্ধাক অপহৰণ। মুক্তিযোদ্ধা কি বস্তু দিয়ক? মুক্তি নামৰ যোদ্ধা এগৰাকীৰ লগত যুদ্ধ কৰিছিল, তাকে কয় মুক্তিযোদ্ধা। আপুনি ককাক বিচাৰি দিয়ক, অনুগ্ৰহ কৰি চাহকাপ খোৱাবলৈ নাপাহৰিব দেই। কোচা কৰবা যা, আপুনি এথেনে যাব নেকি? যাই যদি বলক থৈ আহোঁ। ও মানে ক'ত? ক'ত মানে পাগলা ভাতে ক'ত? বলক, যাব লাগিব, ৰিক্সাই দি যাব লাগিব তেজপুৰক লগি। ইমান দূৰ ৰিক্সাত এ কষ্ট হ'ব নেকি? দৰকাৰ হ'লে যাব লাগিব, বলক বলক বলক। কি কৈছ আমে? ৰান্ধবাক গেলি কি আছে মাই? পাকঘৰত দুটামান ভেন্দি আছে, আৰু একো নাই। দালি, মাহৰ দালি আছে, তাকে ৰান্ধিব লাগিব। ভালে হ'ব যা, মাহৰ দালি আৰু ভেন্দি পিছলা, শলত শলত গিলবা পাৰিম। আটাক গেলি ভাল হ'ব দা। কোন আতে? চেৰপা আটা। দোষক গেছি ইটা, কম ভাই কিবা কামত অলে গেছি। কি কামে এই ৰাতি? কিবা কাম আছে দা, নলিটো ঘৰতে থাকি লৈ দো কি মূৰ্তি ধৰছিয়ে? সেই মূৰ্তি ধৰিটো বাচি আছে, নলি পুলিছে নি জেলত দিব। নৰেৰ পতককে জেলত দিবা, ইমান কম কথাতে জেলত দিলি? ইবাৰ বাছাহঁতক মই থানাত যাই চোৱা বান্ধি দি কোবাম। মানে মই ছবিখনৰ ষ্টৰিকে ভাবি আছো, বিভিন্ন কথা। ভাল কথা, ভাবিবতো লাগিবই। আচ্ছা এটা কথা সোধো। নিশ্চয়। এই তুমিতো অসমীয়া ছবি বনাবা? হয়, হিন্দী ছবি বনাম, কিন্তু ইয়াৰ পিছৰখন, এইখন অসমীয়া। আচ্ছা আচ্ছা আচ্ছা, ইমান বেছি মই নাজানো বাৰু, কিন্তু কাগজে পত্ৰই পঢ়িছোঁ অসমীয়া ছবিৰ বোলে মাৰ্কেট বেয়া, মানে ছবি ঘৰেই নাই হেনো। ব্যতিক্ৰমী ছবি বনাম যে, মাৰ্কেট আহি যাব, আপুনি চাই থাকিব, মোৰ ছবিত দৰ্শকৰ একেবাৰে সোঁত বৈ যাব। তাতকৈ অসমীয়া ছিৰিয়েল এখন নবনোৱা কিয়? স্মল স্ক্ৰীনৰ কাম না, না মোৰ একেবাৰে ইণ্টাৰেষ্ট নাই। জানো তুমি কি কোৱা? মোৰ ধাৰণা স্মল স্ক্ৰীননো কি বেয়া, মানুহৰ ড্ৰয়িং ৰুমৰ বস্তু, অলমষ্ট বুটাম টিপিলে বিনা খৰচত চাব পাৰি। আজিকালি মানুহবিলাকে স্মল স্ক্ৰীনৰ ছবিবোৰ চায়। তুমি মোৰ চিনেমাৰ হিৰোইন হবা নে নহবা? ডালিঙে পাৰ্মিশ্যন দিছে, কৰিম দিয়া। কথা হ'ল, হিৰোইনী হলেও ছবিত কিন্তু হিৰোৰ হাতত ধৰা ধৰি দৃশ্য কৰিব নোৱাৰিম। মোৰ বৰ লাজ লাগে নে কি কয় ডালিং? পাগল হৈছ নি? হিৰোইন হ'লে হিৰোৰ লগততো ক্লোজ চিন কৰিবই লাগিব। আচ্ছা তোমাক এটা কথা সুধিয়েই লওঁ, হিৰোইনৰ মৰা চিন থাকিব নি? তাকেইটো কৈ আছো, ছবিৰ মাজমানত হিৰোইনক ভিলেইনে মাৰ্ডাৰ কৰিব, আৰু তাৰপিছত হিৰোইনৰ অতৃপ্ত আত্মাই প্ৰতিশোধ ল'ব। নহয় মানে, এই প্ৰেমলতাৰ মৰাৰ চিন চাবলৈ মই বৰ কষ্ট পাম। আমি এমাই চোন নহয়। হা বাবা, তো ই ও দাদা কিয় হিন্দী দিছিলা? মাষ্টৰ দাদা ৰুমতো চুৰ কৰছাল যাব পিটি দিছি। চুৰ কৰা নাই হা, তোমাক যি কৈছিলো আৰু এখন দুৱাৰ কাটিম বুলি। অ ৰাতি আমি ইয়াতে আছিলো বাহিৰত তালা, অ পুলিচে গমে নাপাব আমি ভিতৰত থকা বুলি, আৰু কিবা কাৰণত গম পালিও দুৱাৰ ভাঙিব ধৰোঁতে আমি দুয়ো তুনি চৰে উৰত দৰে ফুৰুংকে হ'লে আমি হয়দি দাউৰ মাৰিম।
তুমি সাপ হৈ ভিলেইনক খুটিবা। চুফাতে টোপনি গ'ল, কালি তাৰমানে বিচনা নেপালেগে। নয়ন দাদা, অ নয়ন দাদা, কি হ'ল চুফাতে যে? যোৱা ৰাতি বিচনা লৈ যোৱাই নহ'ল, চুফাতে টোপনি গ'ল। আচ্ছা প্ৰেমলতা, কোৱা। পাহাৰ পাহাৰৰ পৰা বৈ অহা কুলু কুলু ধ্বনিৰ এটা নিজৰা, এনেকুৱা লোকেশ্যন হ'ব নেকি? তেনেকুৱা ঠাই এডোখৰ আছে, ধুনীয়া ঠাই, কিন্তু তুমি বিচৰা বস্তুটো বা তাত আছেনে নাই নেজানো নহয়। কি কিবা সেই লোকচান নে লোকচান সেইটো তাত আছেনে নাই নেজানো, কিন্তু ঠাইকণ হ'লে আছে। তাকেইটো লোকেশ্যন বুলি কয়। আজি তুমি মোক ঠাইকণ দেখুৱাই দিব পাৰিবা? পাৰিমতো, স্কুলৰ পৰা আহি তুমি মই আৰু ডালিং যাম বাৰু। থেংক ইউ। সেইটো লোকেশ্যনত মই ধুনীয়া ছিকুৱেঞ্চ এটা লিখিছোঁ। চাবা দেই, ভিলেইন গ্ৰুপটোৰ একেবাৰে সৰু ভিলেইনজনৰ মাৰ্ডাৰ হ'ব সেইটো লোকেশ্যনত, আৰু তোমাৰ প্ৰথম মাৰ্ডাৰ। মোৰ মাৰ্ডাৰ? তুমি হিৰইন নহ'ব নেকি? চাবা, ৰাস্তাৰ কাষত তিনি নম্বৰ ভিলেইনজনৰ গাড়ী বেয়া হ'ল। চুনুক জানাক, চুনুক জানাক, পায়ল বাজে। ভিলেইনে চাই তোমাক দেখিলে, তুমি দূৰৈ দূৰৈত তুমি মিচিকীয়া হাঁহিৰে লাজ কৰি দেখুৱাবা, ভিলেইন আকৰ্ষিত হয়, তোমাৰ পিছে পিছে যায়। প্ৰথমতে তুমি খোজকাঢ়া, তাৰপিছত বেগাই খোজকাঢ়া, শেষত দৌৰি গৈ উপস্থিত হোৱা সেই নিজৰাত। তুমি নিজৰা বগাই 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 একেবাৰে ওপৰ পালা। ভিলেইনটো পাকচালে, নিমিষতে তুমি নাই। হাপ ক'ত? হাপ হাপ ক'ত? আকৰিজন, তুমি সাপ হৈ ভিলেইনক খুটিবা। তোৰ সমস্ত মনৰ বাঞ্ছা পূৰ্ণ হওক। সঁচাই হব না আতা? আতাই বহুত ঔষধ জানে, সতি সন্ততি নথকা মানুহক কিমানক যে আতাই দান দিলে। কি দিয়ক? সতি সন্ততি তোৰো নাই নাকি? আল্লাই সিখিনি সুখ নেদলাক দিয়ক। আল্লাই নেদলাক নাই, চেৰপা অজা মৰি যা নাই নহয়, মই দিনটো কি দিব আপুনি? বৰলাকাই আগবঢ়ালে গডৰেজ এয়াৰ পকেট, হেপী বাথৰুম, ডু ইউ ৱেট স্পা, নিহাৰ জেচমিন, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফেনা, সকলোৱে কয় ফেনাহে ল'ব, হকিন্স প্ৰেছাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দলক ফ্ৰী মিউজিক, মুভিজ আৰু গেমছৰ, ভিভেলছো, কিচমিচ, পেলেটেলো, মেগী নুডলছ, এংগেজ পাৰফিউম স্প্ৰে, ক্ৰিয়েটেড বাই ইণ্টাৰনেশ্যনেল এক্সপাৰ্ট, ইণ্ডিকা ইজি হেয়াৰ কালাৰ, হিৰো ডুৱেট, ইণ্ডিগ' ফ্ল'ৰ পেইণ্ট, হিমানী নৱৰত্ন, ঠাণ্ডা ঠাণ্ডা কুলকুল, কুৰকুৰে পপকৰ্ণ, পলিকেট ফেন, ৰিলেক্স বাহামাছ, ফ্ৰুট ফান, হাৰ্পিক, এভৰিডে হোৱাইটনাৰ আৰু কিটকেট।